it is clear now that I have failed in giving protection to my constituents, to the party workers, also my people. Because we can't have more protection. সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশ কৰাৰ পিছতে অগপৰ বিধায়ক প্ৰদীপ হাজৰিকাই পদত্যাগ কৰিলে এতিয়া দেখিবলৈ পোৱা গৈছে যে অগপৰ ভিতৰ সৰা যেন জুই জ্বলিছে অগপৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ পদত্যাগ পত্ৰ প্ৰেৰণ অতুল বৰালৈ মন্ত্ৰী অতুল বৰালৈ অতুল বৰাই সেই সংক্ৰান্তত ইতিমধ্যে ভাষ্য দিছে সংবাদ মাধ্যমৰ ওচৰত যে এয়া সঁচাকৈয়ে এটা দুখ লগা কথা কাৰণ যিহেতু আমগুৰি সমষ্টিটো নোহোৱা হৈ গ'ল বিলুপ্ত ঘটিল গতিকে এটা ৰাজনৈতিক কেৰিয়াৰৰো অৱসান ঘটিল সেই কথা ইতিমধ্যে অতুল বৰাই উল্লেখ কৰিছে প্ৰদীপ হাজৰিকাৰ সন্দৰ্ভত কিন্তু লগতে এই কথাও উল্লেখ কৰিছে যে যিখন পদত্যাগ পত্ৰ প্ৰেৰণ কৰা হৈছে সেই পদত্যাগ পত্ৰখনত যথেষ্ট কিছু আৱেগ ভৰা কথাও তাত আছে গতিকে তেওঁ কৈছে অতুল বৰাই কৈছে মন্ত্ৰী অতুল বৰাই কৈছে যে আৱেগত আহি যিহেতু এখন পত্ৰ প্ৰেৰণ কৰা হৈছে গতিকে আমি তেওঁলোকৰ সৈতে বা তেওঁৰ সৈতে আমি কথা পাতিম এটা গুৰুত্বপূৰ্ণ সমষ্টি তাৰ পৰা বহুকেইজন বৰেণ্য ব্যক্তিয়ে যোৱা সময়ছোৱাত প্ৰতিনিধিত্ব কৰিছে স্বাভাৱিকতে দীৰ্ঘদিন ধৰি প্ৰতিনিধিত্ব কৰা প্ৰদীপ হাজৰিকা ডাঙৰীয়া অলপ আৱেগিক হ'ব কাৰণ তেওঁ তাৰ পৰাই ৰাজনৈতিক জীৱন আৰম্ভ কৰিছে সংগ্ৰামৰ পিছত দলীয় ৰাজনীতি বা তাৰ ৰাইজো আৱেগিক হ'ব তেওঁলোকৰ আৱেগ অনুভূতিক আমি সদায় নিশ্চয় সন্মান জনাব লাগিব মই পদত্যাগ পত্ৰখন পাইছোঁ মই ভাবোঁ যে ৰাইজৰ হেঁচা আৰু তেওঁ আৱেগিক হৈ সিদ্ধান্ত লৈছে আমি কথা বতৰা পাতিম যেতিয়াই প্ৰদীপ হাজৰিকাই পদত্যাগ কৰিলে এতিয়া পদত্যাগৰ ধুমুহা বলিছে অগপৰ অগপৰ পদত্যাগৰ ধুমুহা আমগুৰিত অগপৰ উপসভাপতি প্ৰবীণ দুৱৰাই পদত্যাগ কৰিছে পদত্যাগৰ জোৱাৰ উঠিছে আমগুৰিৰ অগপৰ সহ সম্পাদক সমৰ দেউৰজাই পদত্যাগ কৰিছে আমগুৰি বহু সংখ্যক অগপ সদস্য কৰ্মীয়ে পদত্যাগ কৰিছে কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক চন্দন গগৈ পদত্যাগ কৰিছে শিৱসাগৰৰ অগপৰ সাধাৰণ সম্পাদক নিত্যানন্দ কলিতাই পদত্যাগ কৰিছে আৰু আমগুৰি বিধান পৰিষদৰ সভাপতি বিপুল বৰকটকীৰো পদত্যাগ কিন্তু প্ৰদীপ হাজৰিকাই প্ৰতিক্ৰিয়া দিছে যে মই আমগুৰিবাসীৰ যি প্ৰতিশ্ৰুতি দিছিলোঁ সেই প্ৰতিশ্ৰুতি পালন কৰিব মই নোৱাৰিম আমগুৰি সমষ্টি মই ৰাখিব নোৱাৰিম তেওঁ দুখ প্ৰকাশ কৰিছে কালি লিচনতো নাই এতিয়া কথাটো হৈছে যে মই মানে আমগুৰি সমষ্টিটোৰ ৰাইজক আৰু মোৰ দলৰ ৱৰ্কাৰক মই প্ৰটেকশ্যন দিব পৰা নাই মই দলৰ এজন সাধাৰণ সম্পাদক হয় সাধাৰণ সম্পাদক এতিয়া দলৰ সাধাৰণ সম্পাদক হিচাপে তেওঁলোকে মোৰ ওপৰত মানে বহুত আশা কৰি আছে তেওঁলোকে বহুত আশা কৰি আছে যে তেখেতে তাত কাম কৰি আছে এইটো কিবা নহয় কিবা এটা হ'ব ঠিক আছে অলপমান মডিফিকেশ্যন কৰি হ'লেও মানে দুই চাৰিটা কাটি মেলি হ'লেও সেইটো থাকি যাব তেনেকুৱা হৈছিলে ভাবিছিলে এইটো আৰু মাননীয় মুখ্যমন্ত্ৰীৰ ওপৰতো মানুহৰ বিশ্বাস আছে যে তেখেতে কিবা এটা কৰিব কিন্তু এতিয়া গোটেই কথাটো নহ'লে নহ'লতটোতো আই হেভ ফেইল ইন গিভিং লিডাৰশ্বিপ টু মাই পিপল এইটোতো মই নিজে বুজি পাইছোঁ এইটো এতিয়া সেইকাৰণে এই গোটেই কথাবিলাকৰ দায়িত্বটো মই নৈতিক দায়িত্ব স্বীকাৰ কৰি যিহেতু ইট ইজ ক্লিয়াৰ নাও ডেট আই হেভ ফেইল ইন গিভিং প্ৰটেকশ্যন টু মাই কনষ্টিটুৱেঞ্চি টু দ্য পাৰ্টি ৱৰ্কাৰ্ছ অলছ' মাই পিপল এতিয়া সেইকাৰণে মই পদত্যাগ কৰিছোঁ প্ৰদীপ হাজৰিকাৰ পদত্যাগৰ পিছতে এতিয়া যথেষ্ট প্ৰতিক্ৰিয়া হৈছে এক প্ৰকাৰ ধুমুহা খহনীয়া আৰম্ভ হৈছে বুলি ক'লেও ভুল কৰা নহ'ব কাৰণ এই পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পিছতে এতিয়া এক প্ৰকাৰ বহুখিনি অগপ কৰ্মীয়ে পদত্যাগ কৰিছে আমি নাম ইতিমধ্যে কৈয়ে গৈছোঁ প্ৰবীণ দুৱৰা সমৰ দেউৰজা ঠিক তেনেধৰণে আমগুৰি বহুসংখ্যক অগপৰ সদস্য কৰ্মী চন্দন গগৈ নিত্যানন্দ কলিতা বিপুল বৰকটকী গতিকে এনেধৰণে পদত্যাগ কৰা এতিয়া দেখিবলৈ পোৱা গৈছে গতিকে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ অসম গণ পৰিষদত ধুমুহা বুলি ক'লেও ভুল কোৱা নহ'ব অগপৰ কেন্দ্ৰীয় কমিটিৰ সদস্য পদত্যাগ কৰিছে আৰু আমগুৰিত কিন্তু ইয়াৰ প্ৰতিক্ৰিয়া স্বৰূপে আমি যদি চাওঁ অতুল বৰাই কিন্তু এটা প্ৰতিক্ৰিয়া দিছে তেওঁ কৈছে যে যিহেতু আমিয়ে চৰকাৰত আছোঁ বা আমি সকলোখিনি জানিছিলোৱে গতিকে এয়া হ'ব লগা আছিলে আৰু তাৰোপৰি সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ অন্য কোনো অসম গণ পৰিষদৰ তৰফৰ পৰা প্ৰতিক্ৰিয়া এতিয়ালৈকে অহা নাই সকলোৱে এক প্ৰকাৰ নিশ্চুপ সকলোৱে এক প্ৰকাৰ সেই কথাখিনিকে কৈছে যে চৰকাৰত আমি আছোৱেই গতিকে আমি জানিছিলোৱে আৰু সেইবাবে সকলোখিনি কথা তেওঁলোকে মানি লৈছে কিন্তু আমগুৰি সমষ্টিটো যিহেতু ধৰি ৰাখিব পৰা নগ'ল সেইবাবে বিধায়ক প্ৰদীপ হাজৰিকাই পদত্যাগ কৰিলে আৰু লগতে বহুজনে পদত্যাগ কৰিছে